মেৰাপানীত বিজেপিৰ পালি নেতাৰ ঘৃণনীয় কাণ্ড, ন বছৰ একীকৰি যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ, অভিযোগৰ ভিত্তিত মইনা দাসক কাৰাগাৰলৈ প্ৰেৰণ মেৰাপানী আৰক্ষীৰ। যি সময় বিজেপি চৰকাৰে বেটী বচাও বেটী পঢ়াও আঁচনিৰে নাৰী শক্তিক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ প্ৰয়াস অব্যাহত ৰাখিছে, ঠিক তেনে সময়তে বিজেপিৰ এজন তথাকথিত পালি নেতাৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ। মেৰাপানীৰ উদয়পুৰ গাঁৱৰ ষাঠিৰ ঊৰ্ধৰ মৈয়া দাসে ঘৰৰ সম্পূৰে ন বছৰীয়া এগৰাকী কিশোৰীক তেওঁৰ দোকানত মিঠাই চানা খুওৱাৰ প্ৰলোভন দি দীৰ্ঘদিনে যৌন নিৰ্যাতন চলাই আহিছিল। উক্ত ঘটনাটো কিশোৰীগৰাকীয়ে পৰিয়ালক জানিবলৈ দিয়াৰ পাছতেই তেওঁৰ মাতৃয়ে মেৰাপানী আৰক্ষী থানাত আজি এজাহাৰ দাখিল কৰাৰ পাছত অভিযুক্ত মইনা দাসক মেৰাপানী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে। ইফালে অভিযুক্ত মইনা দাস পূৰ্বতেও কিশোৰী নিৰ্যাতনৰ ঘটনাত কাৰাবাস খাটি আহিছে। এই ক্ষেত্ৰত অভিযুক্ত দাসৰ উচিত শাস্তিৰ দাবী তুলিছে বিভিন্ন মহিলা সংগঠনে। তোমাৰ মামা ভাজিয়া দি পেলাই এনেকুৱা কৰে, বেয়া কাম কৰে। মইনা দাস বুলি কয়, তেখেত এজন 60-65 বছৰ বয়সীয়া এজন বৃদ্ধ, আৰু তেখেতে আজি এজনী নাবালক ছোৱালী, 9-10 বছৰীয়া এজনী ছোৱালী নিজৰ গাঁৱৰ এনেকুৱা এটা কাম কৰি আছে। ইমান এটা মানে এনেকুৱা এটা ঘৃণনীয় কাম কৰিছে, যিটো ঘৃণনীয় কাম মানে ক'বলৈ আমাৰ ঘিণ লাগিছে। গতিকে আমি এটা তেওঁলোকে কথাষাৰ এতিয়া পৰহি দিনাখনে গম পাইছে, গম পাই পেলাই আমাৰ মহিলাক জনোৱা নাই, কিন্তু তেওঁলোকে থানাটো জনোৱা নাই, নামঘৰত বস্তুটো জনাইছে। আৰু নামঘৰত বস্তুটো জনোৱাৰ পিছত নামঘৰৰ ৰাইজে বিচাৰ কৰিব নোৱাৰোঁ ক'লে, VDP আৰু মহিলা লৈ পেলাই আপোনালোকে বিচাৰ কৰক বুলি ক'লে। ৰাতিহে মোক কালি ফোন কৰিছে, আৰু ফোন কৰাত মই কথাষাৰ আজি আমি আহিছোঁ মহিলাসকল, আৰু এই কথাখিনি ছোৱালী গোটেইখিনি যিখিনি আমি যোগানবন্দী লৈছোঁ তাই কথামতে মানে গোটেইখিনি সত্য। গতিকে ইয়াত অসত্য বুলিবলৈ একোৱে নাই, আৰু এইটো এটা মাৰাত্মক ভুল, মাৰাত্মক পাপ কৰিছে, আৰু ইয়াৰ এটা শাস্তি আমি বিচাৰিছোঁ। আমি দয়া গাঞ্জলি মহিলা সমিতি, মই প্ৰেচিডেণ্ট হিচাপে আমি মহিলা কমিটিকে কৈ পেলাই আমাৰ তৰফৰ পৰা আমি এটা এটা উচিত তদন্ত আমি আকৌ তেওঁলোকে তদন্ত লোক লাগিলে আৰু লৈ পেলাই এইটো এটা উচিত বিহিত ব্যৱস্থা আমি বিচাৰিছোঁ। আৰু সেইখিনি যদি একো নকৰে তেতিয়াহ'লে আমি কিন্তু আৰু বেলেগ পৰ্যায়লৈ আগবাঢ়িবৰ কাৰণে মহিলা সমিতি আগবাঢ়ি যাম। আমি ইমানকে আমি ক'লোঁ আৰু আমি এখন চৰকাৰ হওক আইন হওক সকলোকে কৈছোঁ যাতে এই বস্তুটো লুকাব নোৱাৰে। মই উদয়পুৰ গাঁৱৰ ৰামচন্দ্ৰ দাস, মোৰ গাঁৱৰে এজন বয়সস্থ শ্ৰী মইনা দাস নামৰ এজন ব্যক্তিয়ে মোৰ কণমানি 9 বছৰীয়া শিশুটিক তেওঁ দোকানলৈ যোৱাত মানে মিঠাই চিঠাই এনেধৰণৰ বস্তু দি খুচলনি দি তেওঁক মানে ভিতৰলৈ মাতি নি নিজান কক্ষত তেওঁক মানে এনেকৈ ধৰ্ষণ কৰে। এতিয়া আজি এই কথাটো মই মেৰাপানী আৰক্ষী থানাত গোচৰ হিচাপে তৰোঁ। এই গোচৰত তেওঁক আজি ভাৰপ্ৰাপ্ত বিষয়ে গোলাঘাট জেল হাজতলৈ প্ৰেৰণ কৰে। বৰ্তমান মোৰ ছোৱালীজনী বাৰু সুস্থই হৈ আছে। কি মানুহজনৰ নামটো কি ক'লে? মানুহজনৰ নাম শ্ৰী মইনা দাস। বয়স তেওঁ মেক্সিমাম 65 এনেকুৱা ধৰণৰ আৰু অনুমান কৰিছোঁ মই, 65 বা 70 এনেকুৱা বয়সৰ ভিতৰত। হয়, আগতেও তেওঁ এনেকুৱা এটা অভিযোগত মানে তেওঁ কাৰাবাস খাটিছে, যে সেই নেচাৰটো হয়তো তেওঁ আজি পৰ্যন্ত আছেই। হয়, তেওঁ বিজেপিত মানে বিজেপি দলৰ তেওঁ এজন মুদা ফুটা ব্যক্তি বুলি ক'ব লাগিব, আৰু অন্যহাতে তেওঁ এজন দোকানীও, গেলামালৰ দোকানী। সেই দোকানখনৰ আলম লৈ তেওঁ বিভিন্ন সৰু সৰু ছোৱালীবোৰক মিঠাই দি চেলাহী কথা কৈ এই তেওঁক মানে সিহঁতক মানে নিৰ্যাতন কৰাৰ চেষ্টা কৰে। মেৰাপানীৰ পৰা দীপক বৰা, দৈনিক টাইমছ।